আৰু প্ৰতিজন লৰাৰ সপোন থাকে, প্ৰতিজন লৰাৰ বহুত সপোন থাকে, কিন্তু আনৰ সপোনবোৰৰ কাৰণে সি নিজৰ সপোনবোৰ ভাঙি চুৰমাৰ কৰি দিয়ে। সেই কথা জানো কোনোবাই বুজে, কোনোবাই সোধে, তেল মাৰিব পৰা স্বভাৱটো লৰাৰ খুব কম থাকে আৰু সেইকাৰণেই চাগে লৰাবোৰ বেয়া। মাক দেউতাকৰ প্ৰতি সিহঁতৰ বহুত মৰম থাকে, কিন্তু দেখুৱাই কৈ দিব নোৱাৰে, দেউতা মই তোমাক বহুত ভাল পাওঁ, মা মই তোমাক বহুত ভাল পাওঁ, সেইষাৰ কথা প্ৰকাশ কৰিব নোৱাৰে।